रहे गई सारेगा मापा पा किसु भाले को আমার রবেনদাই বাৰে বাৰে কৈ আছে পুৰে ৰগতে গামই লাগে এজন দেখিছে ৰবেনদা বাৰে বাৰে কৈ আছে ফোন কৰি থাকোঁতে কৈ থাকে ৰহেদে বোলে 4-5 বাৰ গাব লাগিব গতিকে ৰহেদে গাইছোঁ সৰ্বসাধাৰ বিহুগুলৰ ৰাইজ এইটো এটা মোৰ অনুভৱৰ গীত হয় অসমৰ মহামহা মনীষীসকলে অসমৰ সংস্কৃতিৰ বেদিক সংস্কৃতিৰ কঠীয়াতলিত সংস্কৃতি ব্ৰিজ হিচাপে গ'ল কিন্তু আমাৰবোৰে কেনেধৰণে আকোৱালি লৈছোঁ কালক্ৰমত পৰি আমাৰ থলুৱা সংস্কৃতিবিলাক নাইকিয়া হৈছে নেকি ঢোল খোল নেগেৰা টোকাৰী দতৰা এইবিলাক বাদ্য আমি বজাবলৈ আওকাণ কৰিছোঁ নেকি বৰগীত বিহুনাম হৰিনাম এইবিলাক আমি বাদ দিছোঁ নেকি আই নাম বিয়া নাম বাদ দিলোঁ নেকি তাকে লৈ মই এটা গীত লিখিছিলোঁ কিছুমান মঞ্চত ডেকা ল'ৰাবিলাকে বৰ বেয়া বেয়াকৈ চিঞৰে এই বিপিন চাওদাং আমুক গান আমুক ৰেপ গান তেতিয়া মই ভাবিলোঁ বাপেকে মই চাৰেগামাৰ পৰা শিকি ল'ম এবাৰ অকণমান বেলেগ ধৰণৰ গান গাই যাওঁ হয়নে সেই গীতটো লিখিছিলোঁ আৰু অসমৰ ৰাইজে আদৰি লৈছিলে এবাৰ জোৰদাৰ সেই গীতটো এছখনৰ হাইটো চাবা বাহিৰ নোলাব নহ'লে এই ৰহে সারেগামা পা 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 কিছু ভালে কই ভালে কই রহে দই সারেগামা পা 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 কিছু ভালে কই এইবাৰ মই গায়ক হম এইবাৰ ময়ো গায়ক হম মা কসম এইবাৰ গায়ক হমেই হম ৰহে দৈ ডাঙৰ গায়ক হম কাণ কুলি পিন্ধি লম টিকনিডাল ৰাখি ল'ম দুটা ৰঙৰ দুপাত জোতা ময়ো পিন্ধি ল'ম ৰহে দৈ ডাঙৰ গায়ক হম ৰহে দৈ সারেগামা পা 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 কিছু ভালে কই ও হৰিনাম বৰগীত বিহুনাম বনগীত এইবিলাক ফাংচনত গাই থাকিলে কি হ'ব অসমীয়া মানুহে উপলুঙা কৰিব ঢোল খোল নেগেৰা টোকাৰী দতৰা এইবিলাক ফাংচনত বজাই থাকিলে নহ'ব এইবিলাক বজালে নুকুনে কঁকাল ভাঙিব ৰেপ চং গাই দে ড্ৰাম ছেট বজাই দে দুদিনতে বনি যাবি ডিজে ডিজে পার্বতীর কেঁচা মাটির গীতবোৰ বুকুতে লুকুৱাই থম নে গাও মই নে গাও এইবাৰ লাভলি ভন্টি গাম এইবাৰ ব্লিচিং পাউডাৰ গাম এইবাৰ টকিনা ডাও চাই বিয়া পাতিবি গাম ৰহে দৈ সারেগামা পা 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 কিছু ভালে কই গুটিপুৰৰ গামোচা এইবিলাক সাজ পিন্ধি গান গালে নহ'ব এইবিলাক পিন্ধিলেতো সৰু গায়ক ভুলিব কাণত কাণে কুলি পিন্ধিবই লাগিব ফটা ফটা জিন্স পেণ্ট কলা কলা চশমা এইবিলাক পিন্ধিলে আজিকালি নহ'ব ৰঙা ৰঙা পানী টুপি পাৰ মানে গিলি দে ৰেপ চং গাই দে ড্ৰাম ছেট বজাই দে দুদিনতে বনি যাবি ডিজে
শিকোৱা সুমধুৰাই নাম গাওঁ গাওঁ লাগিব পিছে নেগাওঁ নেগাওঁ মই নেগাওঁ নেগাওঁ মন প্ৰাণ জুৰুৱা আয়তিৰে বিয়া নাম গাওঁ গাওঁ লাগিব পিছে নেগাওঁ নেগাওঁ মই নেগাওঁ নেগাওঁ ৰহি দৈ উলংগ দেখতে কাপোৰৰ কিনো সকাম এইবাৰ বিহুতলি দেৱ সংগ্ৰাম এইবাৰ বিহুতলি টপ সংগ্ৰাম ৰহি দৈ লাখে লাখে টকা পাম ৰহি দৈ দুদিনৰ পিছতে তোকে বিয়া কৰি অসমেৰি গুচি যাম ৰহি দৈ অসমেৰি গুচি যাম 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 এই ৰহে দৈ ৰহে দৈ ইচ্ছাৰে গামা পা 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 শিকিছো ভালে ও কম খাৰ মোৰ অখৰ আজিকালি কাম নাই ষ্টেজত গান গাই ডিঙি ফালি লাভ নাই পেন ড্ৰাইভ লগাই দে ডিজে বজাই দে উজ্জোতা লৰাই দে এক্টিং কৰি দে ডেকা বুঢ়া সকলোৱে মাৰি দিব ডেন্সিং দুদিনতে বনাব তোক অসমৰে হানিছিং জ্ঞানী গুণী বুদ্ধিজীৱী চাই থাকা হাই মাৰি যাওক গ'লে জহনামে অসমৰ সংস্কৃতি যাওক গ'লে জহনামে অসমীয়া জাতি হাই হাই ৰহে দৈ ৰহে দৈ সাৰে গামা পা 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 শিকিছো ভালে